हाँ मेरे झोले में ऐसा ऐसा होता है, कैसा कैसा ভগা চাইকেল ভগা বেল যে গানটো কিটোৰে হয়, তাতে গৰিলাটো পাৰি পইয়াছ মই দিখে গতি কৰিছো বোলো গুড মৰ্ণিং গুড মৰ্ণিং গুড মৰ্ণিং অ ভিতালি মিটলি অ গুড মৰ্ণিং উঠলা বোলো গুড মৰ্ণিং গুড মৰ্ণিং এয়া মানে আমি মানে আমি উঠিছো আৰু উঠি মেলি এতিয়া অকণমান আড্ডাত বহিছো হয় নহয় আড্ডাত বহিছো, তাৰপিছতে আমাৰ বাছখন আহিব এটা ডেৰটামান বজাত বাছখন আহিব আৰু অকণমান দেৰি শুই লওঁ দেই চাই থাকিব। আমি হোটেলত খাবলে আহিছো মনে মনে হোটেল বিচাৰি বিচাৰি খাবলে আহিছো, টমটমত উঠি তাৰপিছতে খাই গৈ লওঁ আকৌ যাম কলেজ। এইফালে চাহ মিঠাই খাম, মিঠাই দিব এইফালে আমি কলেজৰ কাৰণে কিবা এটা লিখি আছো। আজি আমাৰ 5 তাৰিখ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত আন্ত মহাবিদ্যালয় যুৱ মহোৎসৱৰ সামৰণি পৰিলে ইতিমধ্যে আমি খন্তেক সময়ৰ পিছতে যামগৈ আৰু ইয়াৰ পৰা। গতিকে ডিগবৈ মহিলা মহাবিদ্যালয়ে যি আমাৰ কাতিত্থ আপ্যায়ন কৰিলে তাৰ বাবে আমি তেওঁলোকক এতিয়া আমাৰ মৰমৰ নিভাজ বৰ্ম উপহাৰ হিচাপে কিবা এটি দিব লিখি আছোঁ। গতিকে আমি ইয়াত আছোঁ, এইখিনি আমাৰ পিনে যুগল আছে, চন্দানী আছে, স্বৰ্গমীয়া ৰংগুৰি আছে, পিনে আমাৰ পাৰ্থ আছে, ৰোহন আছে, আমাৰ জেনেৰেল ছেক্ৰেটাৰী ছাৰ আছে, মই আছোঁ। কিবা আশাষাৰ কোবানে দুজনে? ভাল লাগিছে, বহুত ভাল লাগিছে, কেৱল কৃতজ্ঞতা থাকিব এতিয়া আৰু বহুতখিনি স্মৃতি লৈ যাম। হয়তো মহাবিদ্যালয়ৰ পৰা এইটো শেষৰটো ইউথ ফেষ্টিভেল আৰু লগৰ সেইটো বেয়াও লাগিছে, একেখিনি বন্ধু আকৌ নাপাম, আকৌ আহিব পাওঁ বা নাপাওঁ, এই সকলো সময়খিনি মনত পৰিব। ঠিক আছে, গৈ পিনে ঠিকে চন্দানি কি ক'ম আৰু, ভাল লাগিলে চবৰ লগতে, মইতো যাব। আমি বহুত ভাল পালোঁ তোমালোকে আহি পেলাই যি আমাক সাহস দিলা অগ্ৰজ হিচাপে, ভাল লাগিলে। ৰাকেশ কিবা ৰাকেশ আহিবা নে কিবা আশা ক'বানে? তাৰ পেন কাৰ্ড দি হৈ গ'ল, তাৰ ৰেজিষ্ট্ৰেশ্যন আমি পাছৰ পিছত পৰিৱেশটো চাম। সন্ধানী দত্ত মেৰা ব্লগ চেনেল নাই, বাট মেৰে ভিডিঅ' কৰ দাও। থেংক ইউ। আকৌ বোলে ভিডিঅ' কৰিছে মানে বোলে এয়া আমাৰ ছাৰ দেই, আমাৰ লগত ইনচাৰ্জ হিচাপে আহিছিলে, এয়া ভিতালী গগৈ ছিংগাৰ আমাৰ, ভগা চাইকেল ভগা বেল যে গানটো কিটোৰে হয়, খুব ফেমাছ হৈছে ভগা চাইকেল ভগা বেল যে, ভগা চাইকেল ভগা বেল ভণ্টি তুমি মেট্ৰিক ফেল, তাইকটোত আমি সেইটো পাই চিনি পাওঁ মানে। এয়া আমাৰ নয়ন গাই, নমস্কাৰ, আমি আহি কল্যাণগৰী ডিগবৈ ঐতিহ্যমণ্ডিত এখনি পাৰ্কত যাব অৰুণাচল, হাইদে যাব অৰুণাচল অৰুণাচল। এতিয়া আমি ডিগবৈ পাৰ্কত আছো, অইল পাৰ্ক তৈল্য নগৰী ডিগবৈ, অইল পাৰ্ক বুলিয়ে ক'ব চাগে, অইল পাৰ্কেই আৰু। তো মানুহো আছে, ইয়াতে ৰিফ্ৰেছমেণ্ট ল'বলৈ আহিছোঁ, ইমান দিনৰ কষ্ট সাৰ্থক হৈছে, লগতে নয়ন পূৰা সাৰ্থক, নয়ন সাৰ্থক কৰিছোঁ,
আকো গৈছে সঁচাকৈ চাৰ জোগাৰ বহুত ধুনীয়া আকো হা একদম মানে শান্তি এটা আছে মাইণ্ডটো ফ্ৰেছ কৰিবৰ কাৰণে ধুনীয়া জেগা অৰ্কিড পাৰ্কৰ নিচিনা এইফালে গৈ যাওঁ হা মেমহঁতে আগতে আহিলে বেলেগ ধৰণৰ কলগছ এইটো নমৰে নেকি সেইজোপাও বেলেগ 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 মানে পাতটোহে মেটচ কৰে বাকীবোৰ নাই এজোপা এৰিকা পাম নেকি তামোল তামোলৰ নিচিনা যে একেলগে আহিছিলো ভাগ ভাগ হৈ গলো গীতাৰ্থী পইণ্টত ৰৈ থাকিম তোমালৈ তুমি আহিবা তোমার অভিমানী উঠত হয়তো প্রকাশ পাব ভাল নোপার হাজার অভিমান গীতার্থী পয়েন্টত তুমি আহিবা হয়তো সুধিবা ইমান দিন মই কম এড়াব নোৱাৰা ব্যস্ততা গীতার্থী পয়েন্টত ৰৈ থাকিম তোমালৈ বুকুত এবুকু মৰম ভৰাই ৰৈ থাকিম তোমালৈ সন্ধিয়াৰ উমাল চাহৰ সৈতে মৰমটোৰ উমাল হৈ পৰিব গীতার্থী পয়েন্টত ৰৈ থাকিম ইমান ভাগ্যৱান যদি কোনো গীতাৰ্থী পইণ্টত ইমান ৰৈ থাকিব আমেজ লৈছোঁ পাৰ্কত আমেজ ছাৰ আছে মই এনেকৈ মেম হাই বুলিয়ে মেৰি ব্লগ মেম কেছে লাগলে কিবা ভাল হোৱা নাই ভাল কেছে লাগে আৰ হিয়াৰ টু কিল আৱাৰ টাইম এণ্ড দিছ ইজ সান্দানি সান্দানি দত্তা ন প্লিজ ছাবস্ক্ৰাইব টু হাৰ চেনেল তাতে গৰিলাটো পাৰ্টি পৰি আছ শান্তি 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 ইয়াত আমি ফিল লৈছোঁ গাইজ বাঁহীৰ সুৰেৰে নয়নৰ সুন্দৰ কণ্ঠেৰে আমাৰ এই ডিম্পুল পৰা স্মাইলেৰে এইফালে আমাৰ আকাশৰ আমি গেৰলাক চাই চাই আমি লৈছোঁ গেৰল হা বুলি কওঁ মোৰ লগত ঐ কুৰুণী
পৃথক নকৰিবা জীৱনৰ ভাল লাগিছে লৈ চলা ফটো দলিতা ঝোলো ঝোলো জিতনা ঝোল সকতে হো ঝোল লো আয়ো আমা খোল আছলি গিতা মামু গেছে কিনো কিনো কি কি জেগাত জল জল কে খুলিল হল জল জপ কি আছিল পাঞ্চুরিকা খেলিব লাগিব ঐ বিশ জোলা খেলা দেই চান্ধনীয়া জোলা খেলি আছে যিমানে ডাঙৰ মানুহ নহ'লেও শিশু সুলভ মন এটা সকলোৱে থাকে হয় নাই এতিয়া তুমি কি কোৱা জাগৃত হৈ গৈছে গতিকে যোৰহাটৰ পৰা আহি পেলাই এতিয়া আমি ডিগবৈত জোলা খেলি আছোঁ ডিগবৈয়েন ডিগবৈয়েন ফিল হৈছে নোৱাৰ ডিগবৈত জোলা খেলিছোঁ এতিয়া অকণমান দিয়া মোকো জোলা সন্ধান অকণমান দিয়া মই খেলোঁ অকণমান দিয়া চল যা মোকো খালি যোৱা খেলোঁ অকণমান গাৰু এটা দি পেলাই গাৰু এটা দি পেলাই বৰ্তাই মানে মোক বনাই দিয়ে স্কুলৰ পৰা অহাৰ পিছত আৰু এম পি স্কুলৰ পৰা অহাৰ পিছত জোনা লাগিব আহা লৈ গ'লচোন
দাদাহঁতক সমানলৈ লৈ গ'লো না দাদা ঘৰলৈ যাব লগা লাগালে যাব লগা লাগা লাগা এতিয়া মানে আমিয়ে আছো মানে পৰিৱেশটোত অকল যোৰহাট মহাবিদ্যালয় খানা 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 কে আমি আছো চাৰিটা বাজিলে যাবলৈ ৰুম চুম আমাৰ বাছ আহিলে বাছত বস্তু চস্তু ভৰাই আমি ওলাই দিওঁ বাৰু জয় যোৰহাট মহাবিদ্যালয় জয় জয় ডিগবৈ মহিলা মহাবিদ্যালয় জয় জয় ডিব্ৰুগড় বিশ্ববিদ্যালয় জয় জয় জেছিয়ান জয় এখন আমি দি থৈ গৈছো অকলে মই মই আদৰি ল'ব যাম আদৰি ল'বলে দেই আমাৰ দেৱাস মহম্বৰ দি থৈ গৈছো তোমালোকলে হোষ্টেলে হোষ্টেলে থাকা ঠিক আছে আমাৰ মানুহবা অশেষ ধন্যবাদ অনুষ্ঠান আয়োজন কৰিছা ঠিক আছে এই বদলাখন উঠোৱা আহ আহ ফটোখন মাহা আৰু ৰ'ব ৰ'ব আজি কেবিনত একে পায় কেনেকে ভাল লাগিছে বঢ়িয়া আমি ঘৰলৈ গৈ আছো আৰু এতিয়া আৰু এফালৰ অৱস্থা এফালে কলেজৰ আছে যি হয় ভালৰ কাৰণে হয় এতিয়া চাগে প্ৰত্যেকখন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী মানে ঘৰত আৰম্ভ হৈ আছে বা কোনো কোনো হয়তো পোৱাগৈ নাই প্ৰায় সংখ্যা ইতিমধ্যে পালেগৈ আমি এতিয়া দেৰিকৈ যাবলৈ আহিছোঁ হ'লেও আমি জেগা জেগা ধুনীয়াকৈ ফুৰিলোঁ বাকী জয় জেছিয়ান আমি ঘূৰি আহিছোঁ আৰু এতিয়া আমাৰ মহিলা মহাবিদ্যালয়ৰ পৰা আহিছোঁ আমাৰ তাৰপিছত এফালে বাইদেউ আছে বাইদেউ এতিয়া আহি আহি আমি 10টা বাজিছে এতিয়া অকণমান নামি পেলাই জাজিতে ভাত কেইটামান খাই লওঁ চবেই মিলি পেলাই ইফালে আমাৰ মৰাশ্ৰী আছে ভাত চাত খাই বৈ লওঁ তাৰপিছত আকৌ ঘৰ যাম।